আজি ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক আৰু খণ্ডেক পিছতে জনতা ভৱনত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে আৰু এই বৈঠক সন্দৰ্ভত আৰু অধিক খবৰ আমাক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক গৌৰৱজ্যোতি নেওগে হয় চাৰে এঘাৰ বজাৰ লগে লগে এই যি গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক সেই কেবিনেট বৈঠক আৰম্ভ হৈছে আৰু ক'ব লাগিব যে অতি গুৰুত্বপূৰ্ণ এই বৈঠক কিয়নো এই বৈঠকত আমি অতদিনে দেখিছোঁ যে প্ৰতি বুধবাৰে এই বৈঠক যেতিয়া অনুষ্ঠিত হৈছে প্ৰতিদিনাই কিবা কিবি ধৰণৰ প্ৰশাসনিক ৰিফৰ্ম বা জনসাধাৰণৰ সুবিধাৰ্থে যিসমূহ আঁচনি ৰূপায়ণৰ কথা কোৱা আছে সেই সকলোসমূহত কেবিনেট কিছু ডিচিশ্যন লোৱা হৈছে আৰু আজিও যিহেতু গুৰুত্বপূৰ্ণ বৈঠকখন অনুষ্ঠিত হৈছে গতিকে নিশ্চিতভাৱে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত তেওঁলোকে কেবিনেটত গ্ৰহণ কৰিব আৰু কিছু সময়ৰ পিছতে অৰ্থাৎ কেবিনেট শেষ হোৱাৰ পিছত সেয়া অসমবাসী ৰাইজক অৱগত কৰিব এটা কথা ক'ব লাগিব যে এইবাৰ কেবিনেটতে তেওঁলোকে আন এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে পৰৱৰ্তী সময়ত অৰ্থাৎ ছেপ্টেম্বৰ মাহত প্ৰথমখন কেবিনেট বৈঠক তেওঁলোকে ধেমাজিত অনুষ্ঠিত কৰিব আৰু ইয়াৰ পৰা তেওঁলোকে জিলা সদৰলৈ অৰ্থাৎ জনতা ভৱনৰ পৰা জিলা সদৰলৈ লৈ যাব কেবিনেট বৈঠক আৰু তাতে যি যিজন যি কেবিনেট মন্ত্ৰীসকল তালৈ যাব প্ৰতিখন প্ৰতিজন মন্ত্ৰীয়ে যোৱাৰ সময়ত দুখন জিলা আৰু অহাৰ সময়ত দুখনকৈ জিলা ভ্ৰমণ কৰিব সেই জিলাসমূহৰ লগত এক সম্পৰ্ক গ্ৰহণ কৰিবৰ কাৰণে এনেধৰণৰ কেবিনেটৰ কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মই পুনৰ কৈছোঁ যে চাৰে এঘাৰ বজাৰ হিমন্ত বিশ্ব শৰ্মা যিহেতু চৰকাৰলৈ অহাৰ লগে লগে মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে তেওঁ এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল যে প্ৰতি বুধবাৰে তেওঁ কেবিনেট বৈঠক অনুষ্ঠিত কৰিব আৰু সেইদৰে প্ৰতি বুধবাৰে কেবিনেট বৈঠক অনুষ্ঠিত হৈ আছে আৰু আজিও আশা কৰা হৈছে যে এই কেবিনেটত ৰাইজৰ সুবিধাৰ্থে জনসাধাৰণৰ সুবিধাৰ্থে বহু কেতবোৰ সিদ্ধান্ত গ্ৰহণ কৰিব কেবিনেটত কি সিদ্ধান্ত ল'ব সেয়া মই আগতীয়াকৈ নকওঁ কাৰণ কেবিনেটৰ সিদ্ধান্ত এক আইনগত সিদ্ধান্ত বুলিয়ে ক'ব লাগিব গতিকে কিছু সময়ৰ পিছতে তেওঁলোকে কেবিনেট বৈঠক সম্পন্ন হোৱাৰ পিছত অসমবাসী ৰাইজক কেবিনেটৰ সকলো বিষয়ে কি কি সিদ্ধান্ত গ্ৰহণ কৰিলে সেয়া সেয়া তেওঁলোকে ক'ব সেয়া অসমবাসী ৰাইজক জনাব কিন্তু এই মুহূৰ্তৰ খবৰ এইটোৱেই যে চাৰে এঘাৰটা বজাত আজিও আন আন বুধবাৰৰ দৰে আজিও যি মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত যিখন গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক সেই কেবিনেট বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ আছে হয় গৌৰৱজ্যোতিবাদ